বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াত উল্লেখ কৰিছে যে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সংবাদ মেলত উন্মোচিত ৰাজ্য চৰকাৰৰ ব্যৰ্থতা, মানে ৰাজ্য চৰকাৰে এই বানৰ সমস্যা, অসমত যে ইমান বান হৈ আছে এই কথাটো কেন্দ্ৰক জনোৱা নাই। ইয়াত স্পষ্টকৈ লিখা আছে বান সমস্যা সমাধানৰ বাবে কেন্দ্ৰ কোনো প্ৰস্তাৱেই দিয়া নাই। জলসম্পদে, অসমৰ জলসম্পদে এই কথাটো উল্লেখ কৰা নাই আৰু জলসম্পদে এই কথাটো জনোৱা নাই কেন্দ্ৰ চৰকাৰক যে অসমত এই ধৰণৰ সমস্যা আছে, ইমান বানাক্ৰান্তত আক্ৰান্ত হৈ মানুহে এতিয়া ৰাস্তাত আহিব লগা হৈছে আৰু এই কথাটো স্পষ্টকৈ ইয়াত ঘোষণা কৰা হৈছে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে, বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথাটো উল্লেখ কৰিছে। বন্ধুসকল, যি সময়ত অসমৰ এই বানাক্ৰান্তৰ সমস্যাটো দেখি আমাৰ ছুপাৰষ্টাৰ, ভাৰতৰ ছুপাৰষ্টাৰ অক্ষয় কুমাৰে বানাক্ৰান্তৰ কাৰণে যিটো পুঁজি ব্যৱস্থা কৰা হৈছে এই পুঁজিলৈ তেওঁ 1 কোটি টকা অনুদান আগবঢ়াইছে, সেই সময়ত আমাৰ নানান ধৰণৰ কথা ইয়াত উপলব্ধ হৈ আছে। গতিকে ইয়াত স্পষ্টকৈ লিখা আছে যে যিসকল মানুহ বানাক্ৰান্তত আক্ৰান্ত হৈছে আৰু যিসকলৰ ঘৰ দুৱাৰ ভাঙি গৈছে তেওঁলোকক 95,000 টকা দিয়া হ'ব আৰু লগতে যিসকলৰ ঘৰ ভাঙা নাই, তেওঁলোকৰ ঘৰত পানী হৈছে আৰু তেওঁলোক আহি ৰাস্তাত আহিছে, তেওঁলোকক দিয়া হ'ব। ইয়াত স্পষ্টকৈ লিখা আছে, মই দেখুৱাইছোঁ আপোনাক, তেওঁলোকক দিয়া হ'ব 3,800 টকাকৈ। ইয়াত লিখা আছে, চাওক, ইয়াত স্পষ্টকৈ লিখা আছে, বিত্তমন্ত্ৰীৰ দাবী ৰাজ্যত মজুত আছে পৰ্যাপ্ত পুঁজি, শিবিৰৰ পৰা ঘৰলৈ উভতাৰ সময়ত বানাৰ্থ পৰিয়ালে পাব 3,800 টকাকৈ, মানে শিবিৰত যিসকল আছে এইসকল যেতিয়া ঘৰলৈ আহিব তেওঁলোকক দিয়া হ'ব 3,800 টকাকৈ আৰু 3 মাহৰ ভিতৰত সম্পূৰ্ণৰূপে ঘৰ ধ্বংস হোৱা পৰিয়ালে পাব 95,000টকা। এই কথাটো উল্লেখ কৰা আছে। আৰু এতিয়া যিসকল বানাক্ৰান্তই এতিয়া শিবিৰত আছে আৰু তেওঁলোক ঘৰত আহিব পৰা নাই, তেওঁলোকক এই অনুদান আগবঢ়োৱা হ'ব। গতিকে যদি আগবঢ়োৱা হয় তেওঁলোকৰ কাৰণে এটা ভাল ব্যৱস্থা কৰা হ'ব, কাৰণ এই সময়ত বানাক্ৰান্তত আক্ৰান্ত হৈ বহুত হাজাৰ হাজাৰ মানুহ এতিয়া পথত আহিব লগা হৈছে, কাৰণ খেতি বাতি চব নষ্ট হৈ গৈছে, ঘৰ দুৱাৰ চব উঠুৱাই লৈ গৈছে, মাটি বাৰী চব নষ্ট কৰি দিছে। গতিকে প্ৰথম এই পদক্ষেপটো ল'ব লাগিব ৰাজ্য চৰকাৰে, যদি নলয় তেতিয়াহ'লে তেওঁলোক বহুত বহুত দুখ পাব আৰু তেওঁলোক ৰাস্তাত আহিব লগা হ'ব, কাৰণ এতিয়াও ৰাস্তাতেই আহিব লগা হৈছে আৰু অতি সোনকালে যিসকলে পাৰে অতি সহজে তেওঁলোকক আহি তেওঁলোকক সহায় কৰিব লাগে আৰু যিমান পাৰে ৰাজ্য চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে।